বিষয়া বদলির পাছতে জাদুর দরে হলনি ঢিঙৰ পরিস্থিতি তিনি মাহে ট্রাক চলোৱা স্প্রে গেঙৰ চাৰি অভিযুক্ত গ্ৰেপ্তাৰ জালত পৰিল ঢিঙৰ স্প্রে গেঙৰ মাষ্টাৰ মাইণ্ড News 18 Big Impact. এই মুহূৰ্তত আটাইখিনি বেটেলিয়ান যিটো ট্ৰুপ আছিলে আটাইকে ইতিমধ্যে শাস্তিমূলকভাৱে বদলি কৰা হৈছে এই মুহূৰ্তত তেওঁলোকক শাস্তিমূলকভাৱে বদলি কৰা হৈছে এই মুহূৰ্তত তেওঁলোকক শাস্তিমূলকভাৱে বদলি কৰা হৈছে জেললৈ অৰ্থাৎ জেলত তেওঁলোকৰ ডিউটি দিয়া হৈছে শহীদুল আৰু জহিৰুলক ধৰিবলৈ বেহু ৰচনা আৰক্ষীৰ তিনি মাহে বিশ গৰাকীৰো অধিক মহিলাক ধৰ্ষণ কৰি লুটপাট চলোৱাৰ পাছতো কোনো ব্যৱস্থা লোৱা নাছিল ঢিং আৰক্ষীয়ে এজাহাৰ দিবলৈ যোৱা ভুক্তভোগী মহিলাক বিমুখ কৰি ঘৰলৈ উভতাই পঠাইছিল আৰক্ষীয়ে আনকি স্প্ৰে প্ৰয়োগেৰে সংজ্ঞাহীন কৰি ধৰ্ষণ কৰা বৃদ্ধাই মৃত্যুৰে যুঁজি থাকিব লগা পৰিস্থিতিৰ পাছতো গা লৰা নাছিল ঢিং আৰক্ষীৰ অৰাজকতাই চৰম সীমা অতিক্ৰম কৰাত অতিষ্ঠ হৈ প্ৰতিবাদৰ পথ ল'বলৈ বাধ্য হৈছিল ঢিঙৰ ৰাইজে ন্যায় বিচাৰি ৰাজপথলৈ ওলাই আহিব লগা হ'ল ৰাইজ আনকি ছাত্ৰ সন্থাৰ উদ্যোগত ব্যৱসায়ী সন্থাইও সাব্যস্ত কৰিলে প্ৰতিবাদ ৰাজপথ আবদ্ধ কৰি ঢিং বজাৰত উত্তাল প্ৰতিবাদৰ পাছতহে চেতনা আহিল অসম আৰক্ষীৰ বৰমৰীয়াৰ তৎকালীনভাৱে বলবৎ হোৱাকৈ বদল কৰা হ'ল ঢিঙৰ ভাৰপ্ৰাপ্ত বিষয়াক এগৰাকী আৰক্ষী বিষয়া যোগদান কৰাৰ নিশাই যদি চাৰিজন জালত পৰিব পাৰে আগৰ আৰক্ষী বিষয়াজনে কিয় এই গেংটো ধৰিব পৰা নাছিলে কিয় ঢিঙত এই ধৰণৰ অপৰাধ নিৰ্বিঘ্নে সংঘটিত হ'বলৈ দিছিলে সেই কথা বতৰাসমূহো কিন্তু ৰাইজৰ মাজত প্ৰশ্নৰ সৃষ্টি হৈছে আৰু গুৰুজনাৰ জন্মস্থানত বৰ্তমান যি অসমীয়া যুৱতী মহিলা যি ধৰণে সুৰক্ষিত নহয় সেই বিষয়সমূহে কিন্তু সকলোকে উদ্বুদ্ধ কৰি তুলিছে বৃহস্পতিবাৰে নিশা দায়িত্ব লোৱা মাত্ৰকে ঢিঙৰ ভাৰপ্ৰাপ্ত বিষয়াই অভিযান চলাই জালত পেলালে মাষ্টাৰ মাইণ্ডসহ স্প্ৰে গেঙৰ চাৰি অভিযুক্তক মাষ্টাৰ মাইণ্ড মুকছিদুল ইছলামৰ লগতে ইজাজুল হক আব্দুল কাছেম আব্দুল কালামক গ্ৰেপ্তাৰ কৰি জেৰা চলাইছে আৰক্ষীয়ে লগতে স্প্ৰে গেঙৰ দুই পলাতক অভিযুক্ত শ্বহীদুল ইছলাম আৰু জহিৰুল ইছলামৰ সন্ধানত আৰক্ষীৰ চলিছে ধাৰাবাহিক অভিযান আমি ইতিমধ্যে দোষী ব্যক্তিকেইজনক গ্ৰেপ্তাৰো কৰিছোঁ আৰু ঢিং থানাৰ 80 জনৰ বিৰুদ্ধে আমি ব্যৱস্থাও লৈছোঁ গতিকে বিষয়টো ছিৰিয়াছ আৰু DGPয়ে ইয়াক চাই আছে কিন্তু অপৰাধীকেইজনক ইতিমধ্যে আমি আইডেণ্টিফাই কৰিছোঁ আৰু এৰেষ্টো কৰিছোঁ তিনিমাহ ধৰি ঢিং আদগাঁও আউনিআটি কান্ধুলিবাৰী চমুৱা গাঁও শলগুৰি সত্ৰৰ কেইবাখনো ঘৰত অচেতন কৰা মহিলাক ধৰ্ষণ কৰি ধন সোণ লুটি নিয়া কাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু পাপুলি বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট